নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে অসম চিচি গাইড। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত জানিম যে চেন্সাছ 2027 বা জনগণনা 2027 নিজৰ মোবাইলৰ পৰা নিজে কেনেকৈ কৰিব পাৰিব। ঘৰত এনুমেৰেটৰ অহালৈকে আপোনালোকে অপেক্ষা নকৰি নিজৰ মোবাইল ফোনৰ পৰা অনলাইনৰ হাউচ হোল্ড ইনফৰমেশ্যন ছাবমিট কৰিব পাৰে। এইখিনি ইনফৰমেশ্যন ছাবমিট কৰিবৰ বাবে পোনপ্ৰথমে আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰি চেন্সাছ 2027 আপোনালোকে অফিচিয়েল ৱেবছাইটটোত যাব পাৰিব আৰু তালৈ অলপ তললৈ স্ক্ৰল কৰি দিয়াৰ লগে লগে ইয়াতে চাওক সেলফ এনুমেৰেশ্যনৰ যিটো অপশ্যন এনুমেৰেটৰ যিটো অপশ্যন আছে সেইটো অপশ্যন আপোনালোকৰ ক্লিক কৰি দিব। এইটো অপশ্যনে ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাওক আপোনালোকৰ ষ্টেট ছিলেক্ট কৰিবলৈ আহিব। আপোনালোকে ইয়াতে আপোনালোকৰ নিজৰ ষ্টেটখন ছিলেক্ট কৰি দিব। আছাম ছিলেক্ট কৰি দিব। ছিলেক্ট কৰি আপোনালোকে ইয়াতে অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে চাওক নেম অফ দি হাউচ হোল্ড ফেমিলি নাম্বাৰ, ঠিক আছে। আপোনালোকে নিজৰ ঘৰৰ মুৰব্বীজনৰ মোবাইল নাম্বাৰটো ইয়াতে এণ্টাৰ কৰি দিব লাগিব, ঠিক আছে। ইয়াতে নিজৰ মোবাইল নাম্বাৰটো এণ্টাৰ কৰি দিব লাগিব আৰু মুৰব্বীজনৰ নামটো ইয়াতে লিখি দিব লাগিব আৰু যিটো ইমেইল আইডি হয় সেই ইমেইল আইডিটো অপশ্যনেল হয়। যদি আছে আপোনালোকে দিব পাৰে, যদি নাই আপোনালোকে নিদিলেও হ'ব, ঠিক আছে। এইখিনি কৰি কিনে ইয়াতে আপোনালোকে গেট অ'টিপি অপশ্যনত ক্লিক কৰি দিব। গেট অ'টিপি অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকৈ এটা অ'টিপি আহিব। অ'টিপিটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব। অ'টিপিটো এণ্টাৰ কৰি আপোনালোকে নিজৰ ভাষাটো ছিলেক্ট কৰি ল'ব। ইয়াতে লেংগুৱেজ আপোনালোকে অসমীয়া ছিলেক্ট কৰে, যদি অসমীয়া ছিলেক্ট কৰিব পাৰে, ইংলিছ, হিন্দী, গোটেইবোৰ ভাষা আছে। আপোনালোকে যিটো ভাষা আপোনালোকে লগত কমফৰ্টেবল হয় সেইটো ভাষা ছিলেক্ট কৰি আপোনালোকে ভেৰিফাই অ'টিপি অপশ্যনত ক্লিক কৰি দিয়ক। ভেৰিফাই অ'টিপি অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাওক পোনপ্ৰথমে আপোনালোকৰ জিলা, পিনক'ড আৰু গাঁৱৰ নামটো ছিলেক্ট কৰিবলৈ আহিব, ঠিক আছে। তো আপোনালোকে নিজৰ ইয়াতে জিলাখনৰ নামটো ইয়াত ছিলেক্ট কৰি দিব, ঠিক আছে। ছাপ'জ মোৰ জিলাখনৰ নাম শোণিতপুৰ, তেনেহ'লে মই ইয়াতে শোণিতপুৰ ছিলেক্ট কৰিছোঁ, ঠিক আছে। তো আপোনালোকে নিজৰ জিলাখনৰ নাম ইয়াতে ছিলেক্ট কৰি দিব। মই পিনক'ডটো ইয়াতে এণ্টাৰ কৰি দিছোঁ, ঠিক আছে। তাৰপিছত তলৰ অপশ্যনটো চাওক আপোনালোকে ইয়াতে নিজৰ গাঁৱৰ নামটো ইয়াতে এণ্টাৰ কৰিব লাগিব, ঠিক আছে। আপোনালোকে কোনখন গাঁও বা কোনখন চহৰত বসবাস কৰি আছে সেইটো এণ্টাৰ কৰি দিয়াৰ লগে লগে আপোনালোকে ড্ৰপ ডাউনৰ পৰা আপোনালোকৰ নিজৰ গাঁৱৰ নামটো ছিলেক্ট কৰি ছাইডতে যিটো সন্ধান কৰক বুলি এটা অপশ্যন আছে সেইটো অপশ্যনত ক্লিক কৰি দিয়ক। সেইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এখন মেপ আহিব, ঠিক আছে। আৰু মেপ তেনেকৈ মেপখন আহিব আৰু মেপখন আপোনালোকে অকণমান জুম ইন জুম আউট কৰি চাব। কৰি চোৱাৰ লগে লগে আপোনালোকৰ কি হ'ব, ইয়াতে নিজৰ গাঁৱৰ নামটো ক্লিক কৰি দিব, ঠিক আছে। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাওক লংগিটিউড লেটিটিউডটো লৈ ল'ব আৰু আপোনালোকে ছেভ কৰি আগলৈ যাব পাৰিব, ঠিক আছে। তাৰপিছত আপোনালোকৰ ইয়াতে যিখিনি কুৱেশ্যন আহিছে, ঠিক আছে, সেই কুৱেশ্যনখিনি আপোনালোকে ইয়াতে শুদ্ধভাৱে উত্তৰ দি দিব। ইয়াতে আপোনালোকৰ লোকপিয়লৰ গৃহ নিৰ্মাণৰ যিখিনি সামগ্ৰী হয় সেই সামগ্ৰীখিনি আপোনালোকৰ ইয়াতে আহিব, ঠিক আছে। আপোনালোকৰ মানে ঘৰটো কোনবোৰ সামগ্ৰীৰ দ্বাৰা নিৰ্মাণ কৰা, ঠিক আছে। পোৰা ইটাৰ পৰা নিৰ্মাণ কৰা নে মাটিৰে নিৰ্মাণ কৰা নে কাঠ বাঁহেৰে নিৰ্মাণ কৰা, আপোনালোকে ইয়াতে সেইটো অপশ্যনত ক্লিক কৰিব, ঠিক আছে। নিজৰ ইয়াতে গৃহবোৰৰ নিৰ্মাণ সামগ্ৰী আপোনালোকে কোনবোৰ সামগ্ৰী আপোনালোকৰ ঘৰটো নিৰ্মাণ হওঁতে ব্যৱহাৰ কৰা হৈছিলে সেইখিনি আপোনালোকে ইয়াতে ড্ৰপ ডাউনৰ পৰা ছিলেক্ট কৰি আপোনালোকে টিক মাৰ্ক কৰি দিব, ঠিক আছে। তাৰপিছত এইটো চাওক বেৰ নিৰ্মাণৰ প্ৰধান সামগ্ৰী আপোনালোকৰ ঘৰটোৰ বেৰখিনি কিহেৰে তৈয়াৰী, যদি বাঁহেৰে তৈয়াৰী তেনেহ'লে বাঁহ লিখিব, যদি আপোনালোকে ইটাৰে তৈয়াৰী তেনেহ'লে ইটা লিখি দিব, ঠিক আছে। এনেদৰে আপোনালোকে সেইখিনি দি দিব, ঠিক আছে। তাৰপিছত আহিলে গৃহৰ ছালৰ প্ৰধান নিৰ্মাণ সামগ্ৰী, অৰ্থাৎ আপোনালোকৰ টিংপাতৰ ঘৰ নে আপোনালোকৰ ৰুফৰ ঘৰ হয় নে কংক্ৰিটৰ ঘৰ হয়, ইয়াতে আপোনালোকে সেইখিনি ইয়াতে নিজৰ ঘৰটো যিহেৰে নিৰ্মিত সেইখিনি আপোনালোকে ইয়াতে দি দিব, ঠিক আছে। গৃহটোৰ অৱস্থাটো আপোনালোকৰ ইয়াতে লিখি দিব, বাসোপযোগী হয় নে খুব ভাল হয়, ঠিক আছে। এইখিনি লিখি আপোনালোকে ইয়াতে হেৰি কৰি দিব। ইয়াতে চাব এতিয়া আপোনালোকৰ পৰিয়ালটোত নিয়মিতভাৱে বসবাস কৰা মুঠ লোকৰ সংখ্যা, আপোনালোকৰ পৰিয়ালটোত নিয়মিতভাৱে কিমানজন লোকে বসবাস কৰি আছে ইয়াতে সেইটো এণ্টাৰ কৰি দিব, ঠিক আছে। পৰিয়ালজনৰ মুৰব্বীৰ নামটো নিজৰ ভাষাত লিখিব লাগিব। যদি আপোনালোকে আছামিজ ছিলেক্ট কৰিছে তেনেহ'লে অসমীয়াত পৰিয়ালজনৰ নিজৰ নাম মুৰব্বীজনৰ নামটো ইয়াতে লিখি দিব। এইটো চাওক মই লিখি দিছোঁ, লিখি দি আপোনালোকে ইয়াতে ছেভ অপশ্যনত ক্লিক কৰি দিব, ঠিক আছে। পৰিয়ালৰ মুৰব্বীজনৰ লিংগ কি হয় সেইটো ইয়াতে আপোনালোকে দি দিব, পুৰুষ হ'লে পুৰুষ, মহিলা হ'লে মহিলা, ঠিক আছে। অনুসূচিত জাতিৰ হয় নেকি, যদি এছ চি কাষ্টৰ পৰা বিলং কৰে তেনেহ'লে য়েছ লিখিব, যদি এছ চি কাষ্টৰ পৰা বিলং নকৰে তেনেহ'লে অন্যান্য অপশ্যনটোত ক্লিক কৰি দিব, ঠিক আছে। ঘৰটোৰ মালিকানাৰ স্থিতি, ঘৰটো আপোনাৰ নিজা ঘৰ হয় নে ভাড়া লোৱা ঘৰ হয় নে অন্যান্য কিবা
ঘৰ হয় তেনেহ'লে আপোনালোকে তাতে নিজৰ অপশ্যনটো ক্লিক কৰি দিব ঠিক আছে আৰু ঘৰটোত কিমানটা কোঠা আছে সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব লাগিব যদি 6টা কোঠা আছে 6টা যদি 5টা আছে 5টা ঠিক আছে পৰিয়ালটোত বসবাস কৰা দম্পতীৰ সংখ্যা অৰ্থাৎ পৰিয়ালটোত আপোনালোকৰ হাজবেণ্ড ৱাইফ কেইজন থাকে ঠিক আছে তো সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি ছাবমিট কৰি দিব ঠিক আছে তাৰপিছত চাওক ফ'ৰ্থ অপশ্যনটো আহিলে কি খোৱা পানীৰ প্ৰধান উৎস আপোনালোকৰ খোৱা পানী ক'ৰ পৰা আহে ঠিক আছে যদি আপোনালোকৰ খোৱা পানী মটৰৰ পৰা আহে মটৰ দিব দমকলৰ পৰা আহিলে দমকল দিব কুঁৱাৰ পৰা আহিলে কুঁৱা দিব য'ৰ পৰা আপোনালোকে নিজৰ খোৱা পানীটো আনে সেইটো আপোনালোকে ইয়াতে দি দিব ঠিক আছে পোহৰৰ প্ৰধান উৎস যদি আপোনালোকৰ পোহৰ আপোনালোকে ইলেক্ট্ৰিচিটি বৰ্ডৰ পৰা লয় ইলেক্ট্ৰিচিটি লিখিব যদি আপোনালোকৰ পোহৰটো ছ'লাৰ ছিষ্টেমৰ পৰা লয় ছ'লাৰ ছিষ্টেম লিখিব ঠিক আছে এনেদৰে আপোনালোকে শৌচালয়ৰ প্ৰকাৰ শৌচালয়ৰ উপলব্ধতা এই গোটেইখিনি যিখিনি কুৱেশ্যন আহে এইখিনি গোটেইখিনি কুৱেশ্যন আপোনালোকৰ ঘৰৰ ওপৰতে ভিত্তি কৰি কিনে সোধে আৰু সেই কুৱেশ্যনখিনি আপোনালোকে নিজৰ ঘৰটোত কেনেদৰে বসবাস কৰিছে সেইটোৰ ওপৰত যিহেতু কুৱেশ্যনখিনি সোধে আৰু সেই কুৱেশ্যনখিনি আপোনালোকে নিজৰ মতে ইয়াতে টিক মাৰ্ক কৰি যাব ঠিক আছে ইয়াতে চাই যদি শৌচালয়ৰ প্ৰকাৰ ইয়াত আপোনালোকৰ শৌচালয়ৰ প্ৰকাৰখিনি আপোনালোকে দিব লাগিব যদি আপোনালোকৰ প্ৰকাৰ হয় প্ৰকাৰ যদি পানী কেনেদৰে আহে শৌচালয়লৈ আপোনালোকৰ ড্ৰেইন আছেনে নাই ঠিক আছে বা যদি ড্ৰেইন আছে কেনেধৰণৰ ড্ৰেইন আছে ঢাকনি থকা ড্ৰেইন আছে নে ঢাকনি নথকা ড্ৰেইন আছে ঠিক আছে ৰন্ধন ঘৰত আপোনালোকে LPG কানেকশ্যন ব্যৱহাৰ কৰে নে নকৰে এই গোটেইখিনি কুৱেশ্যন আপোনালোকৰ ইয়াতে নৰ্মেল কুৱেশ্যন হয় আৰু এই কুৱেশ্যনখিনি আপোনালোকে প্ৰত্যেকে নিজে নিজে এনেদৰে ছিলেক্ট কৰি ল'ব কাৰণ এনেদৰে সকলোখিনি ইনফৰমেশ্যন আপোনালোকে ফিল আপ কৰাৰ পিছত নেক্সট বটনত ক্লিক কৰি দিব এইটো চাওক নেক্সট বটনত ক্লিক কৰি দিয়াৰ লগে লগে কি পৰিয়ালটোত থকা সম্পত্তি ঠিক আছে এই সম্পত্তিখিনি আপোনালোকে দি দিব যদি ৰেডিঅ' আছে ৰেডিঅ' লিখি দিব য়েছ ন' আপোনালোকৰ দূৰদৰ্শন আছেনে নাই অৰ্থাৎ টিভি আছেনে নাই ঠিক আছে ইণ্টাৰনেটৰ উপলব্ধতা আপোনালোকৰ ঘৰত ফাইবাৰ আছে নেকি লেপটপ কম্পিউটাৰ আছে নেকি আৰু টেলিফোন মোবাইল ফোন স্মাৰ্টফোন কিবা আছে নেকি ইয়াতে সকলোখিনি ডিটেইলছ আপোনালোকে ফিল আপ কৰি দিব চাইকেল বাইক মটৰচাইকেল আপোনালোকৰ কি আছে মপেড সেইখিনি আপোনালোকে ইয়াতে দি দিব ঠিক আছে কাৰ জীপ ভেন কিবা আছে নেকি ইয়াতে আপোনালোকে এণ্টাৰ কৰি দিব পৰিয়ালটোত ব্যৱহাৰ কৰা খাদ্য সামগ্ৰীসমূহ চাউল ঘেঁহু ক'ৰ পৰা আপোনালোকে খাদ্য সংগ্ৰহ কৰে চাউলৰ পৰা যদি হয় দেন চাউল লিখিব তেনেহ'লে ঘেঁহুৰ পৰা হয় ঘেঁহু লিখিব ঠিক আছে এইখিনি কৰিলেও আপোনালোকে নেক্সট বটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ চাওক ইয়াতে সামাৰী পেজখন আহিব এই ষ্টেপটো বহুত এটা ইম্পৰ্টেণ্ট হয় বন্ধুসকল ছাবমিট কৰাৰ আগতে নাম বয়স এড্ৰেছ ফেমিলি মেম্বাৰ ডিটেইলছ আৰু হাউচ হোল্ড ইনফৰমেশ্যন আকৌ এবাৰ ভালদৰে চেক কৰি লওক কোনোবা যদি ভুল থাকে তেনে ইডিট অপশ্যনত ক্লিক কৰি আপোনালোকে কাৰেক্ট কৰি লওক সকলো ইনফৰমেশ্যন ঠিক থাকিলে ছাবমিট অপশ্যনত ক্লিক কৰক আৰু ছাবমিট কৰাৰ পিছত পৰ্টেলে আপোনাৰ এপ্লিকেশ্যন ছাকচেছফুল বুলি ছাবমিট কৰি দেখুৱাব তাৰপিছত আপোনাৰ বাবে এটা ইউনিক চেল্ফ ইনুমেৰেশ্যন ID বা SCID জেনেৰেট হ'ব ঠিক আছে এই SCIDটো আপোনালোকে